এইবাৰ চৰাইদেউত মৰেল পুলিচিঙৰ ভয়ংকৰ ঘটনা। 10 বছৰীয়া শিশুক প্ৰহৰ ৰ’দত দিনটো বান্ধি নিৰ্মম প্ৰহাৰ। নামঘৰৰ পৰা 100 টকা চুৰ কৰাৰ অভিযোগত প্ৰদান কৰিলে তালিবানী শাস্তি। গুৰুতৰভাৱে আহত 10 বছৰীয়া শিশুটী। আইতাকৰ লগত দিন অতিবাহিত কৰা 10 বছৰীয়া অভিজিৎ গগৈ নামঘৰৰ পৰা মাত্ৰ 100 টকা চুৰ কৰাৰ বাবেই সন্মুখীন হ'ল এনে তালিবানী নিৰ্যাতনৰ। তোমাক তোমালোক ৰ’দত বান্ধি থৈছিলা নি? 9টা বজাৰ পৰা 3টা বজালৈকে বান্ধি থৈ দিছিল। হাতখন কি হ'ল? হাতখন সেনেকে ভৰি আৰু সেনেকে বান্ধি থৈ দিছিল, তেতিয়াই হ'ল। ছিগি গ'ল হাতখন ন, ৰছী বান্ধি থকা কাৰণে? প্লাষ্টিক ৰছী বান্ধি দিলে। পুৱা 9 বজাৰ পৰা আবেলি 3 বজালৈ প্ৰখৰ ৰ’দত বান্ধি প্ৰদান কৰিলে শাস্তি। ইতিমধ্যে আইতাকে সাপেখাতি আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছে, কিন্তু শিশুটিক উন্নত চিকিৎসাৰ বাবে চিকিৎসকে ডিব্ৰুগড়লৈ প্ৰেৰণ কৰিছে যদিও আৰ্থিক সংকটৰ বাবে আজিও ভৰ্তি কৰিব পৰা নাই চিকিৎসালয়। চৰাইদেউৰ পৰা হানসিং কোঁৱৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এইবাৰ চৰাইদেউত মৰেল পুলিচিঙৰ ভয়ংকৰ ঘটনা। 10 বছৰীয়া শিশুক প্ৰহৰ ৰ’দত দিনটো বান্ধি নিৰ্মম প্ৰহাৰ। নামঘৰৰ পৰা 100 টকা চুৰ কৰাৰ অভিযোগত প্ৰদান কৰিলে তালিবানী শাস্তি। গুৰুতৰভাৱে আহত 10 বছৰীয়া শিশুটী। আইতাকৰ লগত দিন অতিবাহিত কৰা 10 বছৰীয়া অভিজিৎ গগৈ নামঘৰৰ পৰা মাত্ৰ 100 টকা চুৰ কৰাৰ বাবেই সন্মুখীন হ'ল এনে তালিবানী নিৰ্যাতনৰ। তোমাক তোমালোক ৰ’দত বান্ধি থৈছিলা নি? 9টা বজাৰ পৰা 3টা বজালৈকে বান্ধি থৈ দিছিল। হাতখন কি হ'ল? হাতখন সেনেকে ভৰি আৰু সেনেকে বান্ধি থৈ দিছিল, তেতিয়াই হ'ল। ছিগি গ'ল হাতখন ন, ৰছী বান্ধি থকা কাৰণে? প্লাষ্টিক ৰছী বান্ধি দিলে। পুৱা 9 বজাৰ পৰা আবেলি 3 বজালৈ প্ৰখৰ ৰ’দত বান্ধি প্ৰদান কৰিলে শাস্তি। ইতিমধ্যে আইতাকে সাপেখাতি আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছে, কিন্তু শিশুটিক উন্নত চিকিৎসাৰ বাবে চিকিৎসকে ডিব্ৰুগড়লৈ প্ৰেৰণ কৰিছে যদিও আৰ্থিক সংকটৰ বাবে আজিও ভৰ্তি কৰিব পৰা নাই চিকিৎসালয়। চৰাইদেউৰ পৰা হানসিং কোঁৱৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এইবাৰ চৰাইদেউত মৰেল পুলিচিঙৰ ভয়ংকৰ ঘটনা। 10 বছৰীয়া শিশুক প্ৰহৰ ৰ’দত দিনটো বান্ধি নিৰ্মম প্ৰহাৰ। নামঘৰৰ পৰা 100 টকা চুৰ কৰাৰ অভিযোগত প্ৰদান কৰিলে তালিবানী শাস্তি। গুৰুতৰভাৱে আহত 10 বছৰীয়া শিশুটী। আইতাকৰ লগত দিন অতিবাহিত কৰা 10 বছৰীয়া অভিজিৎ গগৈ নামঘৰৰ পৰা মাত্ৰ 100 টকা চুৰ কৰাৰ বাবেই সন্মুখীন হ'ল এনে তালিবানী নিৰ্যাতনৰ। তোমাক তোমালোক ৰ’দত বান্ধি থৈছিলা নি? 9টা বজাৰ পৰা 3টা বজালৈকে বান্ধি থৈ দিছিল। হাতখন কি হ'ল? হাতখন সেনেকে ভৰি আৰু সেনেকে বান্ধি থৈ দিছিল, তেতিয়াই হ'ল। ছিগি গ'ল হাতখন ন, ৰছী বান্ধি থকা কাৰণে? প্লাষ্টিক ৰছী বান্ধি দিলে। পুৱা 9 বজাৰ পৰা আবেলি 3 বজালৈ প্ৰখৰ ৰ’দত বান্ধি প্ৰদান কৰিলে শাস্তি। ইতিমধ্যে আইতাকে সাপেখাতি আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছে, কিন্তু শিশুটিক উন্নত চিকিৎসাৰ বাবে চিকিৎসকে ডিব্ৰুগড়লৈ প্ৰেৰণ কৰিছে যদিও আৰ্থিক সংকটৰ বাবে আজিও ভৰ্তি কৰিব পৰা নাই চিকিৎসালয়। চৰাইদেউৰ পৰা হানসিং কোঁৱৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।